পেন পেনে বলবেন ভাল তাই কোনো ঘুমন ডব বলবেন ভাল পড়ে তোমার গুড মর্নিং গাইজ, আজি আৰু এটা ব্লগ ষ্টাৰ্ট কৰিম বুলি ভাবিছো। মই এতিয়া উঠিলো, একচুৱেলি মই নিজে উঠা নাই, মোক উঠাই দিলে, ভূমিকম্পই উঠাই দিলে মোক। তো সেইকাৰণে আৰু উঠিব লগা হ'ল। ৰাতিপুৱা 6:30 বজাত সোমাইছিলোহে, তো টোপনি মাত্ৰ 5 ঘণ্টা মানে হ'ল। 14 দিনমান 10 দিনমান হ'ল নেকি ব্লগ নিদিয়াৰ। তাৰ মেইন কাৰণটো হ'ল এইজনী মেইন কাৰণ। তো এই লগত মানে কাজিয়া হৈছিল, তো সেই কাজিয়া হোৱাৰ কাৰণে মানে এই ব্লগ নিদিওঁ বুলি ক'লে। তো মোৰো খং উঠি গ'ল, তো মোৰ খং উঠি গ'লে আৰু সেইকাৰণে বনোৱাটো বাদ দি দিলোঁ। মানে এতিয়া মানে ব্লগ বনাব বুলি কৈছে আৰু, তো সেইকাৰণে আৰু এতিয়া ব্লগ ষ্টাৰ্ট কৰি দিলোঁ। বাকী এতিয়া মই যাওঁ, অলপমান ফ্ৰেছ চেছ হৈ লওঁ, গা চা ধুই লওঁ। তুমি কেইটা উঠছা আজি? 6:00 বজাত। 6:00 বজাত সদায় নুঠে, এই ঘুমে গালি কি হলে খালি দামটো দেখাই আছে। একো নাই, কাপোৰ কানি মানুহে বৈ গুণ নাই কৰি কু কাপোৰ কানি চব কাপোৰ কানি নাই বুলি ভাবিব। মোক কাপোৰ দিয়া নেকি? মোক কাপোৰ নেদায়ে। মোক চব ফিৰ ফ্ৰেছ হৈ লওঁ। বাকী এতিয়া এই কিবা ব্লগ বনাই নে নবনাই চাই থাকক। আপোনালোকে এক মই মোবাইলটো দি গৈছোঁ, বাকী কিবা কিবি বনালে এইখিনি এড কৰি দিম। তাৰমানে এইও আজিৰ পৰা অলপমান চলপ ব্লগ কৰিব বুলি কৈছে। নোৱাৰিব, জোৰ কৰি কৈছোঁ কাৰণে এইটো পিছত লাষ্টত যে মোকে ব্লগ বনাব নিদিব। কিছুমান চেনেল দেখা পাওঁ কি হৈ আছে তাৰমানে এই দিনটোত 24 ঘণ্টাত 27 বাৰমান খুন্দাই খায়। 5 ঘণ্টা এবাৰ খুন্দা খায়েই তাৰমানে এভাৰেজ। হ'ব দে, তোমাৰ তুলি থৈ দিম, তুমি দাঙি কিনে গুণ আহিছো নালাগে, থৈ দিয়া, মই থৈ দিম, মই থৈ দিম, দৰকাৰ নাই। চাই থৈ দিয়া, সেই চব এইফালে লাগিব। তুমি কিবা কিবি বনাই থাকিবা, মই যাওঁ খাব, খাবৰ কাৰণে কিবা বনাবা দে। এতিয়া তেওঁ গৈছে গা ধুবা, তাৰপিছত অহাৰ পিছত আমি ভাত খাম। মই সেয়া খানাও বা খাইনা নাখাই নাই, একদম যদি ভাত নাখায় কিবা বেলেগ দিম, মেগি চেগি বনাই দিম। তাৰপিছত এনেতে মা আৰু দুটাই ভাত খালাতে ভাইটিক মাতিম, সি বা কি খাই সি ভাত নাখায়, মই অকলাই ভাত খাম আৰু আকৌ জোৰ কৰি কিনে ভাত খুৱাম। বাকী আপোনালোকে চাই থাকিব। কেমেৰাটো বেলেগে ধৰি থাকিলে মোৰ কথা ওলাই, নিজে এনেকে হয়তো কৈ থাকিলে ওলাই থাকিব, নাজানো আৰু। কোনে কোনে এনেকুৱা বতৰ ভাল পায়, মানে এনিটাইম বৰষুণেই দি থাকে। মই এনেকুৱা বতৰবিলাক বৰষুণ বেয়া নাপাওঁ, কিন্তু এনেকৈ পেনপেনীয়া বৰষুণ বেয়া পাওঁ। কাপোৰ ভিজালি নুশুকাই কেম্বা এটা গোন্ধ ওলাই, গতিকে মই এনেকুৱা বতৰ ভাল নাপাওঁ। মই ৰ'দেই ভাল পাওঁ, গৰমেই ভাল পাওঁ, মই বৰষুণ বেছি ভাল নাপাওঁ। কোনে কোনে কেনে বতৰ ভাল পায় সেইটো ক'বচোন। কোনে ৰ'দ ভাল পায়, কোনে বৰষুণ ভাল পায়, কোনে পেনপেনীয়া বৰষুণ ভাল পায়, কোনে ধুমসুন্দ বৰষুণ ভাল পায় ক'ব। তো বাকি চাহত কি আছে জানাচোন? চাহত ভাল লাগে, তুমি যে ৰিপ্লাই বিলাক দিয়া যে ইউনিক ইউনিক ৰিপ্লাই বিলাক, সেইকাৰণে বিয়া পাতিছিলো তোমাক। বিয়া পাতা চাপা চাপা দিনাখন এনেকেই আছিলো, গম পাই গৈছিলো না এনেকে থাকা মানে পিছত বহুত কথা কবা। শান্ত মানে শান্ত শিষ্ট মানে গম পাবা ভিতৰি চৈতান, আৰু দেখাত চৈতান মানে গম পাবা ভিতৰি ঠাণ্ডা। মজা মজা গাইজ, গা পা ধুই আহিলো। বাকী এতিয়া অলপমান চাফা চাফা লাগছে নে নাই, দাড়ি চাড়িও কাটি ললো আৰু বগা বগা লাগছে নে নাই কমেণ্ট চেকশ্যনত জনাব। আৰু বাকী এইফালে একো সুধিলো, বগা লাগছে নে নাই মোক?
kibak mana kibak orangnya sadar di tiara pora ini tuh takkan ayah hari ini. So guys, pas kita high low, tapi kanat kiri saya ini allaman dah high di baru. Bihek naik, ifale ya itu kibaji ba, baji, kibaji itu. Banda bagi bhaji baki phale joloke tinita thake mor khabo mon gole mane o joloke hale khau na hale na khawe ei to amor achar aro baki bhat e phale dali choru choru dali koni to je ene ke bhaji sa so guys bhat keta hai gane mon alaman bahiro tahi golu bahiro rahilu mane ki direct bhat hai gane mon rumot gusi na jao tar mane besno lo mane bohini du na ba khui ni du alaman khuskari diu tar mane to bhat keta te alaman hojom hoi jae ala beshi ke hai di du tar mane bhat aro tar baki ei ki din borokhun jar kane belek phal hoise nai belek ki abe hoise nai na jano kintu eta bostu phal hoise mane gospuli bilake pura ekdom bahut maja ke ga hoise bilak sao ke phale sob gospuli bilake bilak pura ekdom safa safa lagise ei ki din hotor ga dhwa din ta mane pura ga dhwa ase একদম পুরা আর এইডাল হল মানি প্ল্যান্ট নামত মানি প্ল্যান্ট কিন্তু এইডাল মানে পয়সা পাতি দেখুন একো নাহেই তাকে এটা দেখাইছিল এইডাল সেইফালে লৈ গৈছো ট্রান্সফার করে দিছো মানে সেই নারিকল গছ ডালৰ পৰাই নারিকল মাথা পৰি থাকে আপোনাৰ কাৰণে তাতে লৈ যোৱা হৈছে গুড ইভিনিং গাইজ তো এতিয়া আৰু ব্লগটো অলপমান ষ্টাৰ্ট কৰি দিলোঁ তেতিয়া আৰু ব্লগ বনোৱা নহ'ল আৰু থেংক ইউ অনুসৰি এতিয়া তো চাৰে সাতটাই বাজিলে তো মানে চাহটা খাই ললোঁ আৰু চাহটা খোৱাখিনি দেখুওৱা নাই আৰু বাকী এতিয়া তাৰমানে এনেই কিবা কিবি কথা পাতি আছিলোঁ তাৰপিছত এইৰ মানে খং উঠি আছে মোৰ ওপৰত অলপমান খংটো উঠাৰ কাৰণটো হ'ল মানে কি এইক মই কৈছিলোঁ তাৰমানে কি ৰঘুপতি দেখাবলৈ যাম ডেট আৰে কেনা কিয়া চাহতে হ পকৰাই লাগি গ'ল ৰঘুপতি দেখাবলৈ যাম বুলি কিন্তু মানে এই বিশ্বাস কৰা নাছিল কিন্তু কিজানি মই এনেকুৱা বুলি ভাবিছিলোঁ বিশ্বাস কৰিছিল না ৰঘুপতি দেখাবলৈ যাম বুলি আজি তো মানে এই ৰঘুপতি চাব যাব খুজি আছে তো মই কৈছো আৰু সকলোৱে এতিয়া চাইয়ে আছে হয়নে নহয় ইমান য'ত কিয় চাব লাগে একদম লাষ্টত চাম যেনেকে ফাৰ্ষ্ট শ্ব' ফাৰ্ষ্ট দিনা চাইছো বুলি কয় তো মই মানে কম লাষ্ট শ্ব' লাষ্ট দিনা চাইছো আৰু তো সেইকাৰণে মই দেৰিকে চাম আৰু এনেও পইচা পাতি অলপমান কম আমাৰ নিচিনা মানুহবিলাকৰ কাৰণে মানে এইবিলাক খৰচা অলপমান কমাই কৰো তাৰমানে আৰু ক'ত যাব খুজিছিলা তুমি আজি এই তাৰমানে আৰু যাব খুজিছিল ফুচকা খাব মন গৈছিল বোলে ইয়াৰ দৰ ফুচকা খাব মন গৈছে তো গম পাইছো কিন্তু এই যাওঁতে আমাৰ যিটো বাট আছে সেইখিনি দি পাৰ হৈ যাওঁতে মানে ফুচকা হোৱা ওলাই যাব আৰু ফুচকা খাই লোৱা বুলি মনতে ভাবি লোৱা বুলি কৈ দিছো আইডিয়াটো কেনে এতিয়া যদি তুমি ভাবা ইচ্ছা তেতিয়াও মই কম নৰব নাবা আজি খাৱা বুলি নিজতে ভাবি লোৱা মনতে ভাবি লোৱা মই মানে কম ভাল আইডিয়া দিছা তুমি ফুচকা খাব নাপায় কান্দিয়ে দিলা নেকি তুমি ফুচকা ইমান প্ৰেম এতিয়া আৰু ভিডিঅ'টো এইখিনিতে ষ্টপ কৰিছোঁ মানে কণ্টিনিউ পিছত কৰিম আৰু বাকী এতিয়া মই অলপমান কম্পিউটাৰত যাওঁ আৰু বাকী এইফালে এই কিবা কৰিব এতিয়া এই ভিডিঅ' এডিট কৰি আছে তো এই ভিডিঅ'খিনি এডিট কৰি লওক তো গাইজ এতিয়া ভাত পানী খোৱা হৈ গ'ল আজি চিতল মাছৰ চাটনি আছিল চিতল মাছ বুলিয়ে কয় না দেখুৱা নহল আৰু বাকী এতিয়া চাৰে এঘাৰটা বাজিল এতিয়া তো ভিডিঅ'টো আৰু এইখিনি এণ্ড কৰি দিওঁ কাৰণ কিয় এডিট কৰিব লাগিব এডিট কৰি আৰু কালি ৰাতিপুৱা আঠটামান বজাত দিবই লাগিব ভিডিঅ'টো চ' এতিয়া ভিডিঅ'টো এইটো বস্তুটো মই পাহৰিয়ে গৈছিলো আচল কাজিয়াৰ মেইন বস্তুটো এতিয়া বাকীয়ে আছে কালি আঠটা বজাত ভিডিঅ' আহে নাই তাৰো গ্যারান্টি আছে না নাই নাজানো আৰু কাৰণ কাৰণ থাম্বনেইল বোলা টাইমতে আমাৰ বেছি কাজিয়াটো সৃষ্টি হয় নে নহয় টাইটেল কি দিম টাইটেল কি দিম থাম্বনেইল কি লিখিম ফটো কোনটো দিম তো এইকাৰণে এতিয়া মানে থাম্বনেইলটো বনাব লাগিব আমি কালাৰ কি দিম তো এইকাৰণে আমি এতিয়া মানে ভিডিঅ'টো আৰু এণ্ড কৰি দিওঁ এইখিনি কথতে তো বাকী যদি ভিডিঅ'টো ভাল লাগিছে চাই তো ভিডিঅ'টো চালে লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই চেনেলটো কি কৰি ল'ব ছাবস্ক্রাইব কৰি ল'ব আৰু মই যিখিনি ভিডিঅ' নিজে কৰিছো নাই তুমি অ অ অ এইখিনি যদি চাই না তোমাৰ যিকিটা ছাবস্ক্রাইবার আছে যিকিটা আৰু 50% ছাবস্ক্রাইব হ'ল ঠিক আছে এতিয়া আমাৰ ছাবস্ক্রাইবার কিমান আছে 1591 টা ছাবস্ক্রাইবার আছে ঠিক আছে মই আপোনাক কৈ দিলোঁ তাৰ যদি মানে এই ভিডিঅ' বনাইছে না এইটো ভিডিঅ'ত মানে এই এর ক্লিপ এড কৰিছো না যদি সাবস্ক্রাইবার যদি 5টা সাবস্ক্রাইবারও বাঢ়ি যায় আর মই ব্লগ নবনাও এই ব্লগ বনাব কন্টিনিউ কোয়া হব না হব না কোয়া হব না হয় কোয়া কাৰণ সাবস্ক্রাইবার আহিব মই জানো মই জানা সাবস্ক্রাইবার আহিব তো তুমি বনাবার নাই ব্লগ বনাবার নাই হব না কোয়া অডিয়েন্সক কৈ দিয়া চেষ্টা কৰিম অ তেতিয়া হলে মানে এই ব্লগ বনাব আৰু মই মাঝে মাঝে বনাই থাকিম কিন্তু তেতিয়া আৰু মানে মেইন ব্লগ এই বনাব আৰু মাঝে মাঝে মই বনাম এই মই মেইন কোর্স গুড নাইট দি দিওঁ আৰু তো গুড নাইট এণ্ড চুইট ড্ৰিম টেক কেয়াৰ বাই বাই টাটা
bye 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 bye.